এইবাৰ বহুতো বিতৰ্ক হৈ আছে বিভিন্ন সময়ত, বিশেষকৈ ছ'চিয়েল মিডিয়াত মই প্ৰায়ে দেখা পাওঁ যে চৰকাৰী শিক্ষা ব্যৱস্থা শশান যাত্ৰা আৰু এনেকুৱা ধৰণৰ শব্দবোৰ এতিয়া ঠিকে আছে, কিন্তু সমালোচনা হোৱাটো বিচাৰোঁ আমি। সমালোচনা হ'লে আমি সতৰ্ক হৈ থাকিম, সমালোচনাক মই সদায় ৱেলকাম কৰোঁ, কিন্তু তথ্যই যিটো আমাক কয় সেই তথ্য যদি মই আপোনালোকক জনাওঁ তেতিয়াহ'লে হয়তো সেই কথাষাৰি সঠিক নহয় বুলি প্ৰমাণিত হ'ব। যেনেকৈ ধৰি লওক, আপোনালোকে জানে যে মেট্ৰিক দিবৰ কাৰণে ক্লাছ নাইনৰ পৰা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। এতিয়া 2017 চনত আমাৰ 4,23,193 গৰাকী ষ্টুডেণ্টে আমাৰ এই ক্লাছ নাইনত মেট্ৰিক দিম বুলি তেখেতসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছিল। 2018 চনত এইটো বাঢ়িছিল, তেওঁলোকে আহিবলৈ আমাৰ ছেবাৰ অধীনত তেখেতসকলে নিজকে ষ্টুডেণ্ট হিচাপে ৰেজিষ্টাৰ কৰা সংখ্যা হৈছে। ইন 2019 ইট হেজ ইনক্ৰিজ টু 4,52,160। গতিকে ক্ৰমবৰ্ধমান যিটো সংখ্যা, এই সংখ্যাটো এটাই বস্তু খুচাইছে যে প্ৰায় 21,000 ল'ৰা ছোৱালীয়ে সদায় কি কয় যে চি বি এছ ইলৈ যাব খুজিছে। কিছু সংখ্যকেতো চি বি এছ ইত যাব খুজিছে আমাৰ কোনো ক'বলগীয়া নাই, কিন্তু আমাৰ এইবাৰ অধীনত পঢ়া শুনা কৰিবলৈ বিচৰা, নিজকে ছেবাৰ ছেকেণ্ডেৰী এক্সামৰ কাৰণে ৰেজিষ্টাৰ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাও প্ৰায় 21,000 সংখ্যক বৃদ্ধি হৈছে। গতিকে এইটোৱে আমাৰ শিক্ষা ব্যৱস্থাটোৰ প্ৰতি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ আস্থা বা তেখেতসকলৰ যিটো বিশ্বাস সেইটোকে প্ৰতিহত কৰিছে। চৰকাৰী বিদ্যালয়ৰ হিচাপটো আছিল আৰু প্ৰাইভেট হৈছে 2,760। গতিকে সেইটোকে আপোনালোকে অনুমান কৰিব পাৰিব। আমি কিন্তু একদিছোঁ আমাৰ এটা যিটো এটা সদায় কোৱা হৈছিলে যে আমি ভকেশ্যনেল ছাবজেক্টবিলাক লৈ ভৱিষ্যতে আমাৰ জব কি আহিব, এইবাৰ আমাৰ যিখিনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব মানে ক্লাছ 12 পাছ কৰিব তেখেতসকলে যিবিলাকে ভকেশ্যনেল ছাবজেক্ট লৈছিলে, যেনেকৈ ধৰি লওক ৰিটেইল ট্ৰেড লৈছিলে, ইনফৰ্মেশ্যন টেকনলজি এনেবল ছাৰ্ভিচেছ লৈছিলে, এইবিলাকৰ কাৰণে উই আৰ গোইং টু হোল্ড জব ফেয়াৰ্ছ ফৰ দিছ ষ্টুডেণ্ট ৱেৰ দে কেন এভেইল ছাৰ্ভিচেছ অফ ডিফাৰেণ্ট কোম্পানী, আমি এনেকুৱা হেৰিবিলাকক মাতিম। আৰু আমি এইবাৰ 4টা আমি নতুনকৈ ছাবজেক্ট, ভকেশ্যনেল ছাবজেক্ট আমি ইন্ট্ৰডিউচ কৰিছোঁ। এটা হৈছে এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ, দ্বিতীয়টো হৈছে প্ৰাইভেট ছিকিউৰিটি। আমি সকলোৱে দেখোঁ যে আমাৰ বহুতো ল'ৰা যুৱক যুৱতী তেখেতসকলে এই প্ৰাইভেট ছিকিউৰিটি যিটো আছে এই ক্ষেত্ৰত গৈছে, কিন্তু এটা যদি ফৰ্মেল এটা তেখেতসকলৰ ট্ৰেইনিং এটা থাকে, ইফ দে হেভ ছাম ফৰ্মেল ট্ৰেইনিং, তেতিয়াহ'লে তেওঁলোকৰ মানে গ্ৰহণযোগ্যতাটো বৃদ্ধি হ'ব ইফ ইউ হেভ ছাম ফৰ্মেল ট্ৰেইনিং। চ' আমি এইবাৰ এইবাবে প্ৰাইভেট ছিকিউৰিটিটো আমি আমাৰ ভকেশ্যনেল ছাবজেক্ট হিচাপে এইবাৰ ইনক্লুড কৰিছোঁ। ঠিক তেনেকৈ হেল্থ কেয়াৰ, কিয়নো আমাৰ হেল্থ কেয়াৰ ছেক্টৰটো খুব দ্ৰুতগতিত আগবাঢ়ি গৈছে আৰু হেল্থ কেয়াৰ ছেক্টৰত বহুতো চাকৰি আছে যিবোৰ আমাৰ ল'ৰা ছোৱালীবিলাকে কৰিব পাৰে। এই তেনেকুৱা ধৰণৰ যিবোৰ চাকৰি, সেই চাকৰিবিলাকৰ বাবে আমাৰ ল'ৰা ছোৱালীবিলাকক প্ৰশিক্ষিত কৰিবৰ বাবে, তেখেতসকলক তাৰ বাবে ট্ৰেইন কৰিবৰ বাবে আমি হেল্থ কেয়াৰ যিটো আছে এই হেল্থ কেয়াৰকো এইবাৰ আমি ভকেশ্যনেল ছাবজেক্ট হিচাপে লৈছোঁ। ঠিক তাৰ লগতে আমি টুৰিজিম এণ্ড হস্পিটেলিটি যিটো ছাবজেক্ট এইটোকো আমি ইনক্লুড কৰিছোঁ। তে আমি ছেবাই এইবাৰ ভকেশ্যনেল ছাবজেক্ট হিচাপে এই 4টা ইন্ট্ৰডিউচ কৰিছোঁ আৰু আশা কৰিছোঁ যে আমাৰ যিখিনি ল'ৰা ছোৱালী এটা সময়ৰ পিছত তেখেতসকলে অনুভৱ কৰে যে তেখেতসকলে কৰ্মজীৱনত যাব বিচাৰে, তেখেতসকলক যাতে আমি
we equip them adequately so that whenever they go, they want to go to certain jobs, they want to take up some jobs. Taking a homework that is taken up or employability to bridge boy, Tarmabe, I mean a vocational subject like Borisu, Josesto Hohari, India Saprosati Hokolor, I mean Pamjan Lagise, but to another dinner, I mean, we don't provision on it. Take a couple of more good tacket, they take a couple of Aru Udi, Riva Monare, Halke, Parahuna Koro, take a couple of I mean, Bobiso, Punjab Bobiso, Kamana Koris, Amna Palapa, take a couple of Hokolo, half would be that they can be Yahobo. Yaru Kori, Kisu Katra, Aman Company. আমাৰ এবাৰ ধৰি লওক কিছু লৰা ছোৱালীয়ে এটা বা দুটা ছাবজেক্টৰ কাৰণে কম্পাৰ্টমেণ্টেল পায় তেখেতসকলৰ যিটো আমাৰ কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ কাৰণে যিটো হেৰি দিবৰ বাবে আমি এবাৰ অনলাইন কৰিছোঁ 17 মে দিনাখন এইটো খোলা হ'ব মানে যিখিনি লৰা ছোৱালীয়ে কম্পাৰ্টমেণ্টেল পালে তেখেতসকলে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিবলৈ তেখেতসকলে ইয়ালৈ আহিব নালাগে বা হেৰি কৰিব নালাগে আমি এটা পৰ্টেল খুলিছোঁ এই পৰ্টেলত তেখেতসকলে 17 মেৰ পৰা পৰ্টেলটো খোলা হ'ব তেখেতসকলে কাৰ্ড দিয়ে এপ্লাই কৰিব পাৰিব আৰু কম্পাৰ্টমেণ্টেল যিবোৰ পৰীক্ষা এই কম্পাৰ্টমেণ্টেল পৰীক্ষাবোৰ 1 জুলাইৰ পৰা আমি পাতিম আৰু 30 জুলাইৰ ভিতৰতে আমি এই কম্পাৰ্টমেণ্টেল পৰীক্ষাবিলাকৰ ফলাফল ঘোষণা কৰিম যাতে তেখেতসকলেও এটা শিক্ষাবৰ্ষ তেখেতসকলৰ নষ্ট নহয় আৰু কেৰিকুলাম আৰু সিলেবাস যিটো 2019-20 এইটো আমাৰ সেবাৰ ৱেবছাইটত আমি আপলোড কৰি দিছোঁ এই যিটো ৱেবছাইটত আপলোড কৰা আছে গতিকে ছাত্ৰ ছাত্ৰীসকলে 2019 আৰু 20ৰ কাৰণে যিটো কেৰিকুলাম বা সিলেবাস সেইটো তেখেতসকলে ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব যে বহুতো ক্ষেত্ৰত বহুতে ভাবে যে এই পৰীক্ষাৰ বিষয়টোত মই কিছু কম নম্বৰ পালোঁ সেইটো কিন্তু আৰু অলপ মোৰ পৰীক্ষা ভাল হৈছিল মই আৰু অলপ বেছি নম্বৰ পোৱা পাম বুলি আশা কৰিছিলোঁ সেইকাৰণে তেখেতসকলে বহুতে ৰিচেকিং বিচাৰি আছে আগতে ৰিচেকিং বিচাৰি তেখেতসকলে এই অফিচত আহিবলগীয়া হৈছিল বিভিন্ন প্ৰক্ৰিয়াৰে যাবলগীয়া হৈছিল আমি এইবাৰ আমি গোটেই ব্যৱস্থাটো অনলাইন কৰিছোঁ আৰু ৰিচেকিং কৰাৰ পিছত উইল প্ৰভাইড দ্য ফটোকপিজ অফ দ্য এনচাৰ শ্বীটছ মানুহ এজনৰ ছাত্ৰ ছাত্ৰী এজনৰ মনত এই দ্বিধাটো থাকিব নালাগে যে মই এইটো ডিমাণ্ড নম্বৰ পাব লাগিছিল মই নাপালোঁ তেওঁ যদি ভাবে তেনেকুৱা তেওঁ ৰিচেকিং কৰিব পাৰে আৰু ৰিচেকিং কৰাৰ পিছত তেওঁ যদি বিচাৰে যে মোৰ বহীখন কিভাবে পৰীক্ষণ কৰা হ'ল সেইটো মই জানিব বিচাৰোঁ উইল প্ৰভাইড দ্য ফটোকপিজ অলছো আপুনি